পুনৰ ৰাষ্ট্ৰীয় পৰ্যায়ত উজলিল অসম সন্তান। মাৰ্চেল আৰ্টত ৰাষ্ট্ৰীয় পৰ্যায়ত উজলি উঠিল হাজোৰ নিবিড় কাশ্যপ। আজুৰি আনিলে সোণৰ পদক। মুম্বাইত অনুষ্ঠিত মাৰ্চেল আৰ্টত উত্তৰ পূৰ্বাঞ্চলৰ হৈ প্ৰতিনিধিত্ব কৰি সোণৰ পদক আজুৰি আনিলে এই সন্মান। হাজোৰ ৰামদিয়াৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰশিক্ষক নৱদ্বীপ মেধিৰ নেতৃত্বত গৈছিল উত্তৰ পূৰ্বাঞ্চলৰ তিনিজনকৈ খেলুৱৈ। ইয়াৰ ভিতৰত হীৰক কলিতাই ৰূপৰ পদক আজুৰি আনিবলৈ সক্ষম হৈছে উক্ত প্ৰতিযোগিতাত। আনহাতে পদক বিজয়ীসকলক ৰামদিয়াত জনোৱা হয় সম্বৰ্ধনা। প্ৰশিক্ষণৰ উপযুক্ত ব্যৱস্থা নথকাৰ পিছতো ৰাষ্ট্ৰীয় পৰ্যায়ত উজলি উঠাত অঞ্চলজুৰি সৃষ্টি হৈছে আনন্দৰ উৎসাহ। স্কুল অফ মাৰ্চেল আৰ্টছৰ হাজোৰ ব্ৰাঞ্চে আমি দুজন পাৰ্টিচিপেট লৈ গৈছিলোঁ। বাকী আমাৰ অসমৰ পৰা গোটেই টোটেল তিনিজন আছিলে, আমাৰ হাজোৰ পৰা দুজন আছিলে। তো তাত তেওঁলোকে নিবিড় কাশ্যপ আৰু হৃদয় কলিতাই সোণৰ আৰু ৰূপৰ পদক পাব। আমাৰ নিবিড় কাশ্যপ সোণৰ পদক আৰু হৃদয় কলিতা ৰূপৰ পদক। এইটো মুম্বাইত হৈছিলে অন্ধেৰী স্পৰ্টছ কমপ্লেক্স। তাত 300+ প্ৰতিযোগী আছিলে আৰু 25খন ষ্টেট ৰাজ্যৰ পৰা পাৰ্টিচিপেট কৰিছিলে। হয়, মোৰো ভাল লাগিছে বহুত। আমি বহুত কষ্ট কৰোঁ, আমাৰ ল'ৰা ছোৱালীখিনি একচুৱেলি বহুত কষ্ট কৰে। দেখিছে আমি ফিল্ডতে প্ৰেক্টিছ কৰা হয়, উপযুক্ত সুবিধা বহুত কম আমাৰ ইয়াত হাজোত। একচুৱেলি সেইকাৰণে আমি চেষ্টা কৰি আছোঁ আৰু ময়ো হাজোত। আমাৰ ইয়াত প্ৰশিক্ষণৰো প্ৰশিক্ষকৰ বহুত অভাৱ, একচুৱেলি ভাল প্ৰশিক্ষকৰ বহুত অভাৱ। তো তাৰ কাৰণে চেষ্টা কৰি আছোঁ, ভাল প্ৰশিক্ষক অনাৰো আমি চেষ্টা কৰি আছোঁ ইয়াতে ল'ৰা ছোৱালীখিনি যাতে আগুৱাই নিব পাৰোঁ, সুন্দৰ ভৱিষ্যতত যাতে এতিয়া নেশ্যনেল লেভেলত খেলিছে যাতে ইণ্টাৰনেশ্যনেল লেভেলত, অলিম্পিক লেভেলত বা ভাল প্ৰফেশ্যনেল লেভেলত খেলি পেলাই তেওঁলোকে মেডেল পাব পাৰে। তাৰ কাৰণে আমি চেষ্টা কৰি আছোঁ আৰু চেষ্টা মই কৰি যাম। বহুত ভাল লাগিছে, একচুৱেলি আজিকালি বহুত ভাল লাগিছে। আপোনালোক আহিছে, আপোনালোককো বহুত বহুত ধন্যবাদ। ৰঙিয়াৰ পৰা হুছেইন আহমেদৰ ৰিপৰ্ট, অসম টুডে'।